সকলোকে সুপ্রভাত জানাই আৰম্ভ কৰিবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো সাফল্য মানুহৰ জীৱনলৈ সৌভাগ্য কমে নাহে সফলতা লাভৰ বাবে প্ৰয়োজন কঠোৰ পৰিশ্ৰম দায়বদ্ধতা সাহস আৰু ত্যাগৰ কিন্তু এই সমূহতকৈ গুৰুত্বপূৰ্ণ বস্তুটো হ'ল কামৰ প্ৰতি থকা নিষ্ঠা আৰু ভালপোৱা ডাঙৰ আৰু যথেষ্ট সংখ্যক ভুলৰ মাজেদি নহাকৈ কোনো এজন মানুহে মহান তথা সফল হ'ব নোৱাৰে দৰ্শক আজি ইংৰাজী 2022 চনৰ 3 এপ্ৰিল অসমীয়া লেখেৰে 1943 চনৰ চত মাহৰ 19 তাৰিখ ৰবিবাৰ আজি বাংলাদেশৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ দিৱস 1043ত এডৱাৰ্ডক ইংলেণ্ডৰ ৰজা বুলি ঘোষণা কৰা হয় 1312 চনত ভিয়েনাৰ দ্বিতীয় পৰিষদ অনুষ্ঠিত হয় 1559ত স্পেইন আৰু ফ্ৰান্সে দ্বিতীয় চুক্তি স্বাক্ষৰ কৰে 1661ত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যুদ্ধৰ অস্ত্ৰ শস্ত্ৰ নিৰ্মাণ আদিত লিপ্ত হোৱাৰ অধিকাৰৰ এখন চাৰ্টাৰ লাভ কৰে 1680 চনৰ আজিৰ দিনটোতে ভাৰতীয় সম্ৰাট মাৰাঠা সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা শিৱাজীৰ মৃত্যু হয় 1781 চনৰ আজিৰ দিনটোতে ভাৰতৰ ধৰ্মীয় নেতা স্বামীনাৰায়ণৰ জন্ম হয় 1783ত ছুইডেন আৰু আমেৰিকা যুক্তৰাষ্ট্ৰই এক বাণিজ্য চুক্তি সম্পাদন কৰে 1857 চনৰ আজিৰ দিনটোতে ৰাণী ভিক্টৰিয়াক ভাৰতৰ সম্ৰাজ্ঞী বুলি ঘোষণা কৰা হয় 1860ত আমেৰিকা যুক্তৰাষ্ট্ৰত প্ৰথম ঘোঁৰাকল আৰম্ভ কৰা হয় 1881 চনৰ আজিৰ দিনটোতে ইটালীৰ সাংবাদিক আৰু ৰাজনীতিবিদ 30তম প্ৰধানমন্ত্ৰী আলকাইড ডি গেস্পিৰিৰ জন্ম হয় 1890ত এজন বিশিষ্ট ইউৰোপীয় ৰাজনীতিবিদ জাৰ্মান সাম্ৰাজ্যৰ স্পটিবিদ আৰু প্ৰথম চাঞ্চেলৰ অটো ভন বিস্মাৰ্কক প্ৰদৰ্শিত কৰা হয় 1939ত জাৰ্মান বাহিনীয়ে ডেনমাৰ্ক আৰু নৰৱেৰ আক্ৰমণ কৰে 1941 চনত দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ইৰাকত ব্ৰিটিছ বিৰোধী আন্দোলনৰ নেতা ৰচিদ আলী আল গিলানীয়ে বাগদাদ দখল কৰে 1954ত শ্ৰেয় ই বাংলা এ কে ফজলুল হকে চাৰিজনীয়া ইউনাইটেড ফ্ৰণ্ট কাউন্সিল অফ মিনিষ্টাৰ গঠন কৰে 1955 চনৰ আজিৰ দিনটোতে ভাৰতীয় গায়ক হৰিহৰণৰ জন্ম হয় 1995ত ভিয়েটনামে আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিৰুদ্ধে প্ৰতিৰোধ যুদ্ধত ইয়াৰ বিজয়ৰ 20তম বাৰ্ষিকী উদযাপন কৰে 1962 চনৰ আজিৰ দিনটোতে ভাৰতীয় চলচ্চিত্ৰ অভিনেত্ৰী আৰু ৰাজনীতিজ্ঞ জয়া পদাৰৰ জন্ম হয় 1973 চনৰ আজিৰ দিনটোতে ভাৰতীয় অভিনেতা প্ৰভু দেৱাৰ জন্ম হয় 2005 চনৰ আজিৰ দিনটোতে বাংলাদেশী অভিনেতা ছিয়াম আহমেদ খানৰ জন্ম হয় 2010ত এপ'ল' INC-ৰ দ্বাৰা প্ৰথম প্ৰজন্মৰ আইপেড এক প্ৰকাৰৰ টেবলেট কম্পিউটাৰ মুকলি কৰা হয় 2012 চনৰ আজিৰ দিনটোতে ভাৰতীয় ৰাজনীতিক কৰ্ণাটকৰ অষ্টম ৰাজ্যপাল গোবিন্দ নৰৱেৰ মৃত্যু হয় 2012ত মাইক্ৰমেক্স ফানবুক মাইক্ৰমেক্সৰ প্ৰথম টেবলেট মুকলি কৰা হয় 2013 চনত আৰ্জেণ্টিনাত বুয়েনছ আইৰেছ আৰু লা পাল্টাত বৰষুণৰ পিছত বানপানীত 50জন লোকৰ মৃত্যু হয় 2015 চনৰ আজিৰ দিনটোতে অসমৰ এগৰাকী কবি সাহিত্যিক অনুবাদক আৰু প্ৰশাসনিক বিষয়া অজিত বৰুৱাৰ মৃত্যু হয় প্ৰিয় দৰ্শক এয়া আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ